নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি ভিডিঅ'টিলৈ আজি ভিডিঅ'টিত এছাম দাৰ ৰিকমেণ্ড এক্সামৰ কেইটা মই অতিকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ আৰু এই কুৱেশ্যনসমূহ ৰিভিজন প্ৰেক্টিছ হিচাপত লৈ আহিছোঁ আগতে ইতিমধ্যে এই কুৱেশ্যনসমূহ কেইবাবাৰ আমি আলোচনা কৰিছোঁ গতিকে আজি ভিডিঅ'টো আমি ৰিভিজন প্ৰেক্টিছ ষ্টেট হিচাপত এই প্ৰশ্নখিনি আলোচনা কৰিম গতিকে ভিডিঅ'টিটিটি আৰম্ভণিৰে পৰা সকলোকে চাব আৰু চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এতিয়া কওকচোন ভিডিঅ'টো প্ৰশ্ন মই এফালৰ পৰা আলোচনা কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটো লৈছোঁ বিশ্ব পৰিৱেশ দিৱস প্ৰতিবছৰ কেতিয়া পালন কৰা হয় অপশ্যনবোৰ হৈছে বাইছ এপ্ৰিল ঊনৈছ এপ্ৰিল বাইছ জুন পাঁচ জুন শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি পাঁচ জুন নেক্সট কুৱেশ্যন তলৰ কোনজনে পদ্মভূষণ সন্মান লাভ কৰিছিল অপশ্যনবোৰ হৈছে আনন্দ কুমাৰ শিৱকেশ্যৱান বিজয় জল হোমিকে ভাবা ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি হোমিকে ভাবা নেক্সট কুৱেশ্যন তলৰ কোনটো তাৰিখে প্ৰতিবছৰে বিশ্ব এইডছ দিৱস পালন কৰা হয় অপশ্যনবোৰ হৈছে এক মাৰ্চ দহ ডিচেম্বৰ এক ডিচেম্বৰ আৰু দহ নৱেম্বৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি এক ডিচেম্বৰ নেক্সট কুৱেশ্যন তলৰ কোনটো অৰ্থনীতিৰ লগত জড়িত শব্দ অপশ্যনবোৰ হৈছে এম্পিয়াৰ হৰ্ছ পাৱাৰ আপেক্ষিক ঘনত্ব আৰু আৰ্বিত্ৰাছ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি আৰ্বিত্ৰাছ নেক্সট কুৱেশ্যন এনিমিটাৰ তলৰ কোনটো জুখিবলৈ ব্যৱহাৰ কৰা হয় অপশ্যনবোৰ হৈছে বায়ুৰ চাপ জোখা যন্ত্ৰ হিচাপে বতাহৰ দিগ নিৰ্ণয় কৰা যন্ত্ৰ হিচাপে বতাহৰ গতিবেগ জোখা যন্ত্ৰ হিচাপে আৰু বায়ুৰ উষ্ণতা জোখা যন্ত্ৰ হিচাপে ব্যৱহাৰ কৰা হয় অপশ্যনবোৰৰ ভিতৰত শুদ্ধ তী হৈছে অপশ্যন চি বতাহৰ গতিবেগ জোখা যন্ত্ৰ হিচাপে এনিমমিত ব্যৱহাৰ কৰা হয় নেক্সট কুৱেশ্যনটো লৈছোঁ কুৱেশ্যন নম্বৰ ছিক্স তলৰ কোনটো সন্মান খেলুৱৈসকলক দিয়া হয় অপশ্যনবোৰ হৈছে কালিদা সন্মান সৰস্বতী সন্মান অশোক চক্ৰ আৰু অৰ্জুন পুৰস্কাৰ শুদ্ধ টি হৈছে অপশ্যন ডি অৰ্জুন পুৰস্কাৰ নেক্সট কুৱেশ্যন তলৰ কোনখন কিৰণ দেশাই লিখা এখন কিতাপ অপশ্যনবোৰ হৈছে এবৰাষ্ট উইথ লাইফ এ ফৰচুন টেলাৰ টলমি দ্য ইনহেৰিটেঞ্চ অফ লছ এণ্ড কেটছ টুৱেণ্টি টু চ' অপশ্যন চিটো হৈছে ইয়াৰ কাৰ্ট এন্সাৰ দ্য ইনহেৰিটেঞ্চ অফ লছ নেক্সট কুৱেশ্যন দি লৈছোঁ তলৰ কোনটো জোৰ দেশ আৰু ৰাজধানী অনুসৰি শুদ্ধ নহয় অপশ্যনবোৰ হৈছে বাংলাদেশৰ ৰাজধানী ঢাকা আফগানিস্তানৰ ৰাজধানী কাবুল কানাডাৰ ৰাজধানী অটোৱা আৰু ইটালীৰ ৰাজধানী মিলন এইকেইটা অপশ্যন দি আছে আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে ইটালী মিলন চ' নেক্সট কুৱেশ্যন দি লৈছোঁ কুৱেশ্যন নম্বৰ নাইন তলৰ কোনটো যন্ত্ৰৰে বা সঁজুলিৰে ভূমিকম্পৰ পাবল্য জোখা হয় অপশ্যনবোৰ হৈছে চিছমোগ্ৰাফ পেৰিস্কোপ মেন'মিটাৰ আৰু গেলভনোমিটাৰ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ চিছমোগ্ৰাফ নেক্সট কুৱেশ্যন তলৰ কোনটো শব্দ ফুটবল খেলত ব্যৱহাৰ কৰা হয় অপশ্যনবোৰ হৈছে পেনাল্টি কভাৰ পইণ্ট কক্স আৰু বুলচাই ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ পেনাল্টি নেক্সট কুৱেশ্যনটি লৈছোঁ কুৱেশ্যন নাম্বাৰ ইলেভেন ভাৰতৰ সংবিধানখনত কেইটা অনুসূচী সন্নিৱিষ্ট হৈ আছে অপশ্যনবোৰ হৈছে নটা দহটা এঘাৰটা আৰু বাৰটা শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি বাৰটা নেক্সট কুৱেশ্যন দি লৈছোঁ কুৱেশ্যন নম্বৰ টুৱেলভ পাৰমাণৱিক প্ৰক্ৰিয়াত তলৰ কোনটো জৈৱ ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয় অপশ্যনবোৰ হৈছে কয়লা ইউৰেনিয়াম ৰেডিয়াম আৰু ডিজেল ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি ইউৰেনিয়াম নেক্সট কুৱেশ্যন দি লৈছোঁ কুৱেশ্যন নম্বৰ থাৰ্টিন তলৰ কোনজন মুছলিম শাসকে মুদ্ৰা নিয়ন্ত্ৰণৰ ব্যৱস্থা প্ৰথমে প্ৰৱৰ্তন কৰিছিল অপশ্যনবোৰ হৈছে বলবান জালালুদ্দিন খিলজী মহম্মদ বিন তুগলক আৰু আলাউদ্দিন খিলজী অপশ্যনবোৰৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি আলাউদ্দিন খিলজি নেক্সট কুৱেশ্যন এজন মহান সংগীতজ্ঞ তানচেন তলৰ কোনজন ৰজা ৰাজপ্ৰসাদত আছিল অপশ্যনবোৰ হৈছে আকবৰ বাহাদুৰ শ্বাহ ৰাণাকুম্ব আৰু কৃষ্ণদেৱৰায় ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ আকবৰ নেক্সট কুৱেশ্যনটো লৈছোঁ কুৱেশ্যন নম্বৰ ফিফটিন ৰাষ্ট্ৰীয় শৰকৰা প্ৰতিষ্ঠান চমুকৈ এন এছ আই ক'ত প্ৰতিষ্ঠা কৰা হৈছিল অপশ্যনবোৰ হৈছে কানপুৰ উত্তৰ প্ৰদেশ নতুন দিল্লী লক্ষ্ণৌ উত্তৰ প্ৰদেশ আৰু গছৰোলা উত্তৰ প্ৰদেশ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ উত্তৰ প্ৰদেশৰ কানপুৰ নেক্সট কুৱেশ্যন তলৰ কোনজনে তিনিকোনীয়া ঘূৰণীয়া মেচমেলত আটাইকেইখনতে অংশগ্ৰহণ কৰিছিল অপশ্যনবোৰ হৈছে জৱাহৰলাল নেহেৰু ডক্টৰ বি আৰ আম্বেদকাৰ বল্লভ ভাই পেটেল আৰু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি ডক্টৰ বি আৰ আম্বেদকাৰ নেক্সট কুৱেশ্যন তলৰ কোনটো কাপ বা ট্ৰফী ক্ৰিকেট খেলৰ লগত জড়িত অপশ্যনবোৰ হৈছে ডেভিছ কাপ আঘাখান কাপ উইম্বলডন কাপ আৰু ৰঞ্জিত ট্ৰফী ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি ৰঞ্জিত ট্ৰফী নেক্সট কুৱেশ্যনটো লৈছোঁ কুৱেশ্যন নম্বৰ এইটিন তলৰ কোনজন ৰাষ্ট্ৰীয় নেতাৰ জন্মদিনটোক ৰাষ্ট্ৰীয় শিক্ষা দিৱস হিচাপে পালন কৰা হয় অপশ্যনবোৰ হৈছে জে বি কৃপালনী ৰাজীৱ গান্ধী মৌলানা আব্দুল কালাম আজাদ আৰু সৰজনী নাইডু শুদ্ধটো টি হৈছে অপশ্যন চি মৌলানা আবুল কালাম আজাদ নেক্সট কুৱেশ্যন নাইণ্টিন নম্বৰ কুৱেশ্যন তলৰ ক'ত বাৰমুডা টায়েংগুল অৱস্থিত অপশ্যনবোৰ হৈছে পশ্চিম উত্তৰ আদ্লান্তি মহাসাগৰ পূব দক্ষিণ আদ্লান্তিক মহাসাগৰ উত্তৰ প্ৰশান্ত মহাসাগৰ আৰু দক্ষিণ ভাৰত মহাসাগৰ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ পশ্চিম উত্তৰ আটান্তিক মহাসাগৰ নেক্সট কুৱেশ্যন নাগাৰ্জন সাগৰ বান্ধ কোনটো নদীৰ ওপৰত বন্ধা হৈছিল অপশ্যন বহিছে কাবেৰী কৃষ্ণা গোদাবৰী আৰু ইণ্ডাছ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি কৃষ্ণা নেক্সট কুৱেশ্যন আই বি আৰ তলৰ কোনটো নামেৰেও জনা যায় অপশ্যন বহিছে আন্তঃৰাষ্ট্ৰীয় বেংক বিশ্ব বেংক এছিয়ান ডেভেলপমেণ্ট বেংক আৰু বেংক অৱ আমেৰিকা ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি বিশ্ব বেংক নেক্সট কুৱেশ্যন পোহৰৰ গতিবেগ তলৰ কোনটোৰে পাৰ হ'লে আটাইতকৈ কম হয় অপশ্যনবোৰ হৈছে কাছ ভেকুৱাম পানী আৰু বায়ু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ কাছ নেক্সট কুৱেশ্যন তলৰ কোনজন ভাৰতৰ প্ৰথম অকংগ্ৰেছী প্ৰধানমন্ত্ৰী আছিল অপশ্যনবোৰ হৈছে অটল বিহাৰী বাজপেয়ী মুৰাৰজী দেশাই শৰণ সিং আৰু জগজীৱন ৰাম ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি পৌৰাজিত দেশাই নেক্সট কুৱেশ্যন ভাৰতীয় সংবিধানৰ চতুৰ্থ ভাগ তলৰ কোনটোৰ লগত জড়িত অপশ্যনবোৰ হৈছে মৌলিক অধিকাৰ নাগৰিকত্ব ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতি কেন্দ্ৰীয় কাৰ্যপালিকা ইয়াৰ শুদ্ধ উত্তৰটিঅ হৈছে অপশ্যন চি ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতি নেক্সট কুৱেশ্যন তলৰ কোনজনে মাই কাণ্ট্ৰি মাই লাইফ এই কিতাপখন লিখিছিল অপশ্যনবোৰ হৈছে লালকৃষ্ণ আদৱানী যশন্ত সিং দিলীপ কুমাৰ আৰু সুনীল কাৱাছকাৰ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ লালকৃষ্ণ আৰৱানী নেক্সট কুৱেশ্যন ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্যসমূহ হৈছে ইয়াতে অপশ্যনসমূহ দি আছে এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি ইউ এছ এ ইউ কে ফ্ৰান্স ৰাছিয়া আৰু চাইনা আমেৰিকা ইংলেণ্ড ফ্ৰান্স ৰাছিয়া আৰু চাইনা এইকেইখন হৈছে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য নেক্সট কুৱেশ্যন কেতিয়া ব্ৰিটিছ চৰকাৰে বংগভংগ প্ৰত্যাহাৰ কৰিছিল অপশ্যনবোৰ হৈছে ঊনৈছশ সাত চনত ঊনৈছশ সোতৰ চনত ঊনৈছশ এঘাৰ চনত আৰু ঊনৈছশ একৈছ চনত ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি ঊনৈছশ এঘাৰ চনত নেক্সট কুৱেশ্যন ভাৰতৰ প্ৰথম টকী ফিল্ম কোনখন আছিল অপশ্যনবোৰ হৈছে ৰাজা হৰিশ্চন্দ্ৰ আলমাৰা চণ্ডিদা চান্সিৰাণী ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি আলমৰা নেক্সট কুৱেশ্যন তল কোনখন ভাৰতৰ আটাইতকৈ কম জনসংখ্যাৰ ৰাজ্য অপশ্যনবোৰ হৈছে মিজোৰাম অৰুণাচল প্ৰদেশ গোৱা আৰু ছিকিম ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি ছিকিম নেক্সট কুৱেশ্যনটি লৈছোঁ কুৱেশ্যন নম্বৰ থাৰ্টি তলৰ কোনটো ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ কাম নহয় অপশ্যনবোৰ হৈছে সৰ্বসাধাৰণৰ বাবে জমা ধনৰ সুবিধা প্ৰদান বিভিন্ন বিত্তীয় শিতানত চৰকাৰী ধন ৰখা বিত্তীয় গাঁথনি আৰু জমা ধন আঁচনি ওপৰৰ আটাইবোৰ আৰ বি আইৰ কাম এই ধৰণে দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ সৰ্বসাধাৰণৰ বাবে জমা ধনৰ সুবিধা প্ৰদান এইটো ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ কাম নহয় নেক্সট কুৱেশ্যন তলৰ কোনখন দেশ বিশ্বৰ আটাইতকৈ বেছি চহৰাঞ্চল থকা দেশ অপশ্যনবোৰ হৈছে জাপান ছিংগাপুৰ জাৰ্মানী আৰু ইছৰাইল ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি ছিংগাপুৰ নেক্সট কুৱেশ্যন তলৰ কোনটো লঘু স্কেলৰ উদ্যোগ সৰ্বোচ্চ বিত্তীয় প্ৰতিষ্ঠান অপশ্যনবোৰ হৈছে ইডবি ছিডবি আই এফ চি আই আৰু নাবাৰ্ড আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি চিডবি নেক্সট কুৱেশ্যনটি লৈছোঁ কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী লোডী বংশৰ শেষৰজন শাসক কোন আছিল অপশ্যনবোৰ হৈছে বালু লোডি ইব্ৰাহিম লোডি চিকন্দ লোডী আৰু দৌলত খান লোডী ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি ইব্ৰাহিম লোডি নেক্সট কুৱেশ্যন তথ্য জনাৰ অধিকাৰ আইন কেতিয়াৰ পৰা কাৰ্যকৰী হয় অপশ্যনবোৰ হৈছে দুহেজাৰ ষোল্ল চনৰ বাৰ অক্টোবৰ দুহেজাৰ পাঁচ চনৰ বাৰ অক্টোবৰ দুহেজাৰ চাৰি চনৰ বাৰ অক্টোবৰ আৰু দুহেজাৰ তিনি চনৰ বাৰ অক্টোবৰ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি দুহেজাৰ পাঁচ চনৰ বাৰ অক্টোবৰ নেক্সট কুৱেশ্যন থাৰ্টি ফাইভ নম্বৰ কুৱেশ্যন তলৰ কোনজনে এখন বিল মানি বিল হয়নে নহয় সিদ্ধান্ত লয় অপশ্যনবোৰ হৈছে ৰাষ্ট্ৰপতি লোকসভাৰ অধ্যক্ষ ৰাজ্যসভাৰ অধ্যক্ষ আৰু বিত্তমন্ত্ৰী ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি লোকসভাৰ অধ্যক্ষ নেক্সট কুৱেশ্যন বাৰ তলৰ কোনটোৰ একক অপশ্যনবোৰ হৈছে তাপ উষ্ণতা প্ৰৱাহ আৰু পাৰিপাৰ্শ্বিক চাপ শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি পাৰিপাৰ্শ্বিক চাপ নেক্সট কুৱেশ্যন আন্দামান আৰু নিকোবৰ দ্বীপৰ ৰাজধানী কি অপশ্যনটো হৈছে প'ৰ্ট ব্লেয়াৰ ডিউ কলিকতা আৰু তিৰুপতি ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ প'ৰ্ট ব্লেয়াৰ নেক্সট কুৱেশ্যন তল কোনখন উত্তৰ প্ৰদেশৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয় অপশ্যনবোৰ হৈছে ডক্টৰ ৰামমোহনোহৰ লোহিয়া অৱধ বিশ্ববিদ্যালয় ফৈজাবাদ মহাম্মা গান্ধীৰ কাশী বিদ্যাপীঠ বাৰাণসী ছত্ৰপতি শ্বাহুজী মহাৰাজ বিশ্ববিদ্যালয় কানপুৰ এলাহাবাদ বিশ্ববিদ্যালয় এলাহাবাদ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি এলাহাবাদ বিশ্ববিদ্যালয় এলাহাবাদ নেক্সট কুৱেশ্যনটো লৈছোঁ কুৱেশ্যন নম্বৰ থাৰ্টি নাইন ঊনৈছশ ষোল্ল চনৰ লক্ষ্ণৌ কংগ্ৰেছ ছেচনত সভাপতিত্ব কৰিছিল সৰুজনী নাইডু মৌলানা আবুল কালাম আজাদ অম্বিকা চৰণ মজুমদাৰ নে পণ্ডিত জৱাহৰলাল নেহেৰুৱে ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি অমিকা চৰণ মজুমদাৰ নেক্সট কুৱেশ্যন স্বৰফৰচী কী তমন্না অব হমাৰী ডিল মে হে এইখন কোনে লিখিছিল অপশ্যন বু হৈছে মহম্মদ ইকবাল কাজী নছুল ইছলাম আনন্দ নাৰায়ণ মৌলা আৰু বিষ্মিল আজিমাবাদী ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি বিচম আজিমাবাদী নেক্সট কুৱেশ্যন কৃত্ৰিম বৰষুণৰ বাবে তলৰ কোনটো ৰাসায়নিক পদাৰ্থ ব্যৱহাৰ কৰা হয় অপশ্যনটো হৈছে চিলভাৰ নাইট্ৰেইট চিলভাৰ আয়'ডাইড চিলভাৰ নাইট্ৰাইড চিলভাৰ ক্ল'ৰাইড ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি চিলভাৰ আয়ডাইড নেক্সট কুৱেশ্যনটো লৈছোঁ কুৱেশ্যন নম্বৰ ফৰ্টি টু তলৰ কোনটো মানৱ শৰীৰৰ আটাইতকৈ টান অংশ অপশ্যনটো হৈছে হাড় এনামেল নখ আৰু পূৰা এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি এনামেল নেক্সট কুৱেশ্যন কৃষি আয় হ'ল তলক কোনটো ৰাজহৰ উৎস অপশ্যনবোৰ হৈছে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ স্থানীয় প্ৰশাসন আৰু কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি ৰাজ্য চৰকাৰ নেক্সট কুৱেশ্যন ইংৰাজী এজ বৰ্ণৰ গঠনৰ তলক কোণখন মহাসাগৰ হয় অপশ্যনবোৰ হৈছে হুমৰু মহাসাগৰ ভাৰত মহাসাগৰ আদলান্তি মহাসাগৰ আৰু প্ৰশান্ত মহাসাগৰ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি আদলান্দি মহাসাগৰ নেক্সট কুৱেশ্যন অস্কাৰ লাভ কৰা প্ৰথম ভাৰতীয়জন হৈছে অপশ্যনবোৰ হৈছে ৰজুল পকটী এ আৰ ৰামন ভানু আঠৈয়া আৰু সত্যজিত ৰায় শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি ভানু আঠাইয়া নেক্সট কুৱেশ্যন তলৰ কোনখন নেলচন মেণ্ডেলাৰ আত্মজীৱনী অপশ্যনবোৰ হৈছে লং ৱাক টু ফ্ৰীডম ফ্ৰীডম ফ্ৰম ফিয়াৰ অন লিবাৰ্টি ফ্ৰীডম ইন এক্সাইল ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ লং ৱাক টু ফ্ৰীডম নেক্সট কুৱেশ্যন দক্ষিণ ৰেলৱেৰ মুখ্য কাৰ্যালয় হৈছে বেংগলোৰ প'লাকড্ডে চেন্নাই আৰু মেংগালোৰ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি চেন্নাই নেক্সট কুৱেশ্যন ৰাষ্ট্ৰীয় জ্ঞান আয়োগৰ চেয়াৰমেন কোন আছিল অপশ্যনবোৰ হৈছে গীৰ্জাবিয়া শাম্পীট্টুদা ৰঞ্জিত সিং আৰু কে চি বৰ্মা ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি চাম্পিতা নেক্সট কুৱেশ্যনটো লৈছোঁ কুৱেশ্যন নম্বৰ ফৰ্টি নাইন অষ্টমদী হট ক'ত অৱস্থিত অপশ্যনবোৰ হৈছে আলাপুজা কোটাম কোল্লাম আৰু ত্ৰিভনপুৰাম ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি কোল্লাম আজি ভিডিঅ'টো লাষ্ট কুৱেশ্যনটো লৈছোঁ কুৱেশ্যন নাম্বাৰ ফিফটি কেতিয়া দক্ষিণ পশ্চিম মৌচুমী বতাহ বলে অপশ্যন বৰ হৈছে নৱেম্বৰৰ পৰা জানুৱাৰীলৈ মে'ৰ পৰা ছেপ্টেম্বৰলৈ অক্টোবৰৰ পৰা ডিচেম্বৰলৈ আৰু ওপৰৰ এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি মে'ৰ পৰা ছেপ্তেম্বৰলৈ মেৰ পৰা ছেপ্তেম্বৰৰ মাহলৈকে দক্ষিণ পশ্চিম মৌচুমী বতাহ বলে গতিকে আজি ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আন কিছুমান প্ৰশ্ন লৈ আহিম তেতিয়ালৈকে চাই থাকিব একজামটোক চেচন আৰু চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব লগতে ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব ধন্যবাদ